তো হেল্ল' গাইজ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ এই নতুন ভিডিঅ'লৈ। তো গাইজ যদি আপুনি এজন জব বিচাৰি আছে তেনে ক্ষেত্ৰত আপোনালৈ আছে এটা বহুতে ভাল খবৰ, কাৰণ জব বিচাৰি থকা প্ৰতিজন নিবনুৱালৈ লৈ আহিছোঁ খুবেই গুৰুত্বপূৰ্ণ খবৰ। যদি আপুনি অসম চৰকাৰ তথা ভাৰত চৰকাৰৰ এখন গভৰ্ণমেণ্ট জব বিচাৰে তেনে ক্ষেত্ৰত আজিৰ ভিডিঅ' আপোনালৈ হ'বলৈ গৈ আছে, কাৰণ ইণ্ডিয়ান ৰেলৱে বিভাগত কিন্তু বহুতো চাকৰি মুকলি হৈছে, প্ৰায় 6,000 প্লাছ চাকৰি মুকলি হৈছে। চ' এই 6,000 পদৰ কাৰণে আপুনি কিন্তু এপ্লাই কৰিব পাৰিব। চ' কেনেকৈ এপ্লাই কৰিব, কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, কোনদিনৰ পৰা এপ্লাই আৰম্ভ হ'ব, ডকুমেণ্টছ কি লাগিব, সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাবলৈ গৈ আছোঁ। চেলাৰী কিমান হ'ব, সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকক। যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটোও বজাই ৰাখক। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এইটো পেজত আহিলে কিন্তু আপুনি দেখা পাব যে RRB ৰিকুৱাৰমেণ্ট 2025, অৰ্থাৎ ৰেলৱে ৰিকুৱাৰমেণ্ট 2025 এপ্লাই অনলাইন ফৰ 6,118 টেকনিচিয়ান পোষ্ট @indianrailways.gov.in। চ' আপুনি যেতিয়া তলফালে স্ক্ৰল কৰিব, ইয়াতে দেখা পাইছে অৰ্গেনাইজেশ্যন নেম এণ্ড ৰেলৱে ৰিকুৱাৰমেণ্ট বৰ্ড RRB। চ' পোষ্টসমূহ আছে পোষ্ট ডিটেইল টেকনিচিয়ান, তাৰপিছত দেখা পাইছে টোটেল ভেকেঞ্চি 6,180। চেলাৰীৰ কথা যদি কয়, চেলাৰী আপোনাৰ আছে 19,900 পৰা 29,200। এইটো হৈছে লয়েষ্ট চেলাৰী। আপোনাৰ হায়েষ্ট চেলাৰী কিন্তু আৰু আছে পাৰ মান্থ। জব লোকেশ্যন আপোনাৰ ইণ্ডিয়াৰ যিকোনো এটা চহৰত হ'ব পাৰে, যিকোনো এটা হেৰিতে হ'ব পাৰে। এপ্লাই মোড অনলাইন হ'ব। তাৰপিছত দেখা পাইছে RRB অফিচিয়েল ৱেবছাইট indianrailways.gov.in। এইটো কিন্তু আপোনাৰ যিটোখন অফিচিয়েল নটিফিকেশ্যন হ'বলৈ গৈছে, এইটো অফিচিয়েল ৱেবছাইটৰ লিংক। আপুনি যেতিয়া তলফালে স্ক্ৰল কৰিব, আপোনাৰ টেকনিচিয়ান পদ দুটা আছে। এটা হৈছে টেকনিচিয়ান গ্ৰেড 1। ইয়াৰ কাৰণে ইলিজিবিলিটি যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন সেইটো লাগিব ডিপ্ল'মা, BSc, BEd অৰ BTech হ'ব লাগিব। আপোনাৰ ন্যূনতম যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন সেইখিনি থাকিব লাগিব। এইটো হৈছে টেকনিচিয়ান গ্ৰেড 1ৰ কাৰণে। আৰু টেকনিচিয়ান গ্ৰেড 3ৰ কাৰণে আছে আপোনাৰ 10 পাছ, 12 পাছ অৰ ITI। এই তিনিটা যদি থাকে আপোনাৰ, যদি আপুনি 10 পাছ মেট্ৰিক পাছ হ'লে হ'ব, আপুনি যদি ITI পাছ কৰিছে তথাপিও হ'ব, যদি আপুনি 12 পাছ কৰিছে তথাপিও কিন্তু আপুনি এইটো জবৰ কাৰণে ইলিজিবল হয়, আপুনি এপ্লাই কৰিব পাৰিব। তাৰপিছত আৰু এটা দেখা পাইছে, ইয়াতে দেখা পাইছে RRB ভেকেঞ্চি এণ্ড এজ লিমিট। আপুনি টেকনিচিয়ান গ্ৰেড 1ৰ কাৰণে আপোনাৰ মুঠ পোষ্ট আছে 180টা, আৰু ইয়াৰ যি এজ লিমিট হৈছে 18 to 33, অৰ্থাৎ 18 পৰা 33 বয়সৰ ভিতৰত যিকোনো মানুহে আপুনি এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে দেখা পাইছে টেকনিচিয়ান গ্ৰেড 3, ইয়াৰ কাৰণে আছে পদ 6,000, আৰু ইয়াৰ কাৰণে 10, 12 আৰু ITI থাকিব লাগিব, আৰু 18 পৰা 30 বয়সৰ ভিতৰত হ'ব লাগিব। যোনে 18 পৰা 30ৰ ভিতৰত আছে তেওঁ কিন্তু এই জবৰ কাৰণে এপ্লাই কৰিব লাগিব। মিনিমাম মেট্ৰিক পাছ হ'লেও কিন্তু এপ্লাই কৰিব পাৰিব। এজ ৰিলেকশ্যন, চ' ST SCৰ কাৰণে 5 বছৰ আৰু OBC MOBCৰ কাৰণে 3 বছৰ থাকিব। ইয়াতে দেখা পাইছে এপ্লিকেশ্যন ফি, ৰিড অফিচিয়েল নটিফিকেশ্যনত কোৱা হৈছে এপ্লিকেশ্যন ফিটো কিমান হ'ব। চ' তাৰপিছত তলফালে স্ক্ৰল কৰিলে ইয়াতে দেখা পাইছে চিলেকশ্যন প্ৰচেছ। আপোনাৰ যিখন চিলেকশ্যন প্ৰচেছ, সেই চিলেকশ্যন প্ৰচেছ আপোনাৰ কোনটো বেচিছত চিলেকশ্যন প্ৰচেছ হ'ব। প্ৰথম যিটো হ'ব সেইটো হৈছে আপোনাৰ কম্পিউটাৰ টেষ্ট হ'ব। কম্পিউটাৰ বেচিছ টেষ্ট, আপোনাৰ যিখন কম্পিউটাৰ, আপুনি যদি ৰেলৱেত জব কৰিব বিচাৰে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ মিনিমাম কম্পিউটাৰৰ ওপৰত নলেজ থাকিব লাগিব। চ' ইয়াতে কিন্তু কম্পিউটাৰ বেচিছ টেষ্ট হ'ব এটা, সেই টেষ্টটো পাছ কৰিব লাগিব। তাৰপিছত আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাৰ পাছত আপোনাৰ মেডিকেল এক্সামিনেশ্যন হ'ব। তাৰপিছত কিন্তু আপুনি চিলেকশ্যন হৈ যাব। তাৰপিছত ইয়াতে দেখা পাইছে RRB চেলাৰী ডিটেইল। ইয়াতে টেকনিচিয়ান গ্ৰেড 1ৰ কাৰণে চেলাৰী আছে 29,200 টকা। একদম নিম্নতম যিটো চেলাৰী সেইটো হৈছে 29,200 টকা। আৰু টেকনিচিয়ান গ্ৰেড 3ৰ কাৰণে আছে 19,900 টকা। চ' তলফালে স্ক্ৰল কৰিলে ইয়াতে দেখা পাব হাউ টু এপ্লাই RRB ৰিকুৱাৰমেণ্ট 2025। চ' এপ্লাইখিনি আপোনালোকে চাই ল'ব কেনেকৈ এপ্লাই কৰিব লাগে। আৰু যদি আপুনি এপ্লাই কৰিব নোৱাৰে, মই ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ, সেই লিংকত ক্লিক কৰি আপুনি এপ্লাই কৰিব পাৰিব। অথবা যদি আপুনি এপ্লাই কৰিব নোৱাৰে, ভিডিঅ' ডেছক্ৰিপশ্যনত এটা
হোৱাটছআপ নম্বৰ দিছোঁ আপুনি এইটো নম্বৰত কল কৰিলে কল নকৰিব আপুনি এইটো নম্বৰত আপুনি হোৱাটছআপ কৰিব হোৱাটছআপ কৰাৰ পাছতে কিন্তু আপুনি আপোনাৰ যি এপ্লিকেশ্যন সেই এপ্লিকেশ্যন প্ৰচেছটো কৰাই দিয়া হ'ব বা আমাৰ থ্ৰুৰ পৰা যদি আপুনি অনলাইন কৰিব বিচাৰে তেনে ক্ষেত্ৰত আমি আপোনালোকক অনলাইন কৰাই দিম ইয়াৰ কাৰণে মিনিমাম এটা ফিজ থাকিব কিন্তু চ' তলফালে স্ক্ৰল কৰিলে ইয়াতে দেখা পাইছে ষ্টাৰ্ট ডেট টু অনলাইন এপ্লাই 18 জুন 2025 অৰ্থাৎ অহাকালিৰ পৰা এইটো আৰম্ভ হ'ব আৰু লাষ্ট ডেট অফ অনলাইন এপ্লাই 28 জুলাই 2025 অৰ্থাৎ পুৰা এক মাহ থাকিব এইটোৰ হেৰি আৰু ইয়াতে দেখা পাইছে RRB নটিফিকেশ্যন ইম্পৰ্টেণ্ট লিংকছ দেখা পাইছে ইয়াতে শ্বৰ্ট নটিফিকেশ্যন যদি আপুনি এইটো ইয়াতে ক্লিক কৰে তেনে ক্ষেত্ৰত যিখন অফিচিয়েল নটিচ আছে সেই নটিচখন ডাউনলোড কৰিব পাৰিব আৰু ইয়াতে ক্লিক কৰিলে আপুনি যিখন হেৰি কৰিব পাৰিব আপুনি চ' মই আপোনালোকক অফিচিয়েল নটিফিকেশ্যনটো দেখাই দি আছোঁ এইটো হৈছে অফিচিয়েল নটিফিকেশ্যন ইয়াতে কিন্তু আপোনালোকে দেখিব পাৰিছে চ' মই দেখাই দি আছোঁ ইয়াতে কৈছে পোষ্ট নেম টেকনিচিয়ান 1 টেকনিচিয়ান 3 চ' পে লেভেল এজ পাৰ 7 CPC 5 আৰু 2 আৰু আপোনাৰ যিখন টেকনিচিয়ানৰ কাৰণে 29,200 টকা আৰু টেকনিচিয়ান 3ৰ কাৰণে 19,900 টকা চ' এজ লিমিট আছে 18 পৰা 33 আৰু এইটোৰ এজ লিমিট আছে 18 to 30 ইয়াৰ কাৰণে আছে 180টা পদ আৰু ইয়াৰ কাৰণে আছে 6,000 পদ টোটেল পদ আছে ভেকেঞ্চি আছে 6,180টা তো আপুনি ইয়াতে আৰু কিবা কিবি দিয়া আছে আপুনি খিনি পঢ়ি ল'ব তাৰপিছত দেখা পাইছে ইয়াতে ৱেবছাইট অফ RRB পাৰ্টিচিপিং ইন CEN নাম্বাৰ 2025 চ' আপোনাৰ যদি আহমেদাবাদত কৰিব বিচাৰে কৰিব পাৰিব ভুৱনেশ্বৰত কৰিব পাৰিব গুৱাহাটীত কৰিব পাৰিব মুম্বাইত কৰিব পাৰিব ৰাঁচী গোৰখপুৰ আজমীৰ বিলাসপুৰ জম্মু এণ্ড শ্ৰীনগৰ মুজাফৰনগৰ চ' আপোনাৰ ইয়াতে আপোনাৰ যিমানখিনি দিয়া আছে আপুনি গোটেইখিনিতে আপুনি এপ্লাই কৰিব পাৰিব মানে আপোনাৰ যোনটো সুবিধা হয় সেইটো হিচাপত আপুনি কিন্তু এপ্লাই কৰিব পাৰিব আৰু যদি আপুনি নিজে অনলাইন কৰিব নোৱাৰে তেনে ক্ষেত্ৰত আপুনি কিন্তু আমাৰ সৈতে অনলাইন কৰাব পাৰিব ইয়াৰ কাৰণে আমাৰ টিমৰ লগত কণ্টেক্ট কৰিব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা হোৱাটছআপ নম্বৰ দিয়া আছে আপুনি হোৱাটছআপত হাই বুলি মেছেজ দিলে কিন্তু আমি আপোনাক প্ৰপাৰ অনলাইনটো কৰাই দিম ইয়াৰ কাৰণে আপোনাৰ মিনিমাম এটা ফি থাকিব চ' আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক চ' সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থেংক ইউ জয় অসম